হ্যালো ফ্রেন্ডস, খেতিজ ব্লগ চ্যানেল আপনাদের সকলকে ওয়েলকাম জানাইছো। এতিয়া এপা ওলাই যাওয়া বলে ভাবিছো গাঁৱৰ ফিনে। তো যেহেতু খেতি সিজন তো আহিছে বলে কৈছিল, তো লাস্ট টাইম ট্রেক্টর মারা হয়েছিল রোটার দি। তো এতিয়া আজি মানে ফাইনাল যোনটো আরিবা মারিবলগিয়া হয় পুরা একদম ঘুরি হয়ে যাওয়াকে আজি মারিবগে। আর আর ভাল খবরটা আপনাদের শুনাম, আজি বহুত দিন যাওয়া নাই ফার্মত। তো এবার কয়ে আপনাদের দেখো আহি পাওঁতে অকণমান দেৰি হ'ল, আধা ঘণ্টা মানে হৈয়ে গ'ল বুলি কৈছে। ট্ৰেক্টৰ মাৰা মাৰি আছে, এক পাৰ্ট কমপ্লিট হ'ল, তাৰপিছত এই চাইডকেইটা মাৰি আছে। মামা আৰু মামীয়ে যোৱাকালিৰ পৰা কঠীয়া তুলি আছে, তো শেষ হওঁ হওঁ হৈছে আৰু। যিহেতু বেলেগ মানুহ মাতা নাই আৰু, মামা আৰু মামীয়ে তুলি আছে। বহুদিন পাছত আহিছোঁ যদি আপোনালোকক ওপৰত দেখাই দিওঁ, গোটেই নেটকেইটা লগোৱা হৈ গ'ল। তাৰপিছত পানী অকণ বাঢ়িছে যিহেতু কেইদিনমানৰ পৰা বৰষুণ দি আছে, এতিয়া অকণ অকণ দি আছে বাৰু। তো দুই ঘণ্টামান হ'ব চাগে, আই থিংক চ'। তাৰপিছত ঘণ্টাত আপোনাৰ 1800 নে কিমান এটা বুলি কৈছে, 1800-1900 চামথিং এটা। তাৰপিছত আপোনালোকক লগতে দেখাওঁ বুলি ভাবিছোঁ, মাছে দানা খোৱাকৈ অকণমান দেখাই দিওঁ বুলি। আৰু কেইটামান আছে ডাঙৰ ডাঙৰ, কিন্তু আৰু আৰু আছে, দেখা দেখা পোৱা নাই আৰু। আৰু ব্ৰেকেটকেইটা দেখি নোপোৱা গ'লে, এই আছে গল্ডৰ গল্ডেন ক্ৰাফ এটা। তাৰপিছত পোনাকেইটা অকণমান ডাঙৰ হৈছে বাৰু, আগৰ লগোৱা পোনাটো। তো আৰু এতিয়া খলিহৈ দিব লাগিবগৈ, খলিহৈ মানে শেষ হৈ আছে। খলিহৈটো কাইলৈ বা পৰহি মানে ল'ম আৰু। তো তেতিয়া লোৱাৰ পাছত ৰাতিপুৱা খলিহৈ, তাৰপিছত পাছবেলা মানে এইটো কিনা দানাটো আৰু। আৰু খলিহৈ দিলে মানে অলপ ভাল হয়, অলপ হেল্ডি হয় আৰু ৱেটৰ কাৰণে, আৰু সোনকালে গ্ৰ'থটো ভাল হয় বুলি কৈছে। তো এতিয়া ট্ৰেক্টৰ মৰাটো শেষ হোৱাৰ পাছতহে আপোনালোকক ঘৰত গৈ ভাল খবৰটো শুনামগৈ আৰু। বৰ্তমান ট্ৰেক্টৰ মৰাটো এই এতিয়া মই ঘৰলৈ উভতি গৈ আছোগৈ। কেলৈ এৰিবলগীয়া হ'ল, কাৰণ চিলাপথাৰৰ পৰা গাহৰি দানা আহি আছেগৈ চব একমান। তো সেইটোৱে মই ৰিচিভ কৰিব লাগিব। অকলে মানুহ দুটা দুটা কাম চম্ভালিবলগীয়া হৈছে আৰু। আহি পাই গ'ল গাহৰি দানা চবেক, তাৰপিছত এতিয়া আনলোড কৰিলোঁ, নাহি সোমালোঁ। তাৰপিছত এতিয়া কাৰেণ্ট আছে কি নাই কি জানো, আজি পুৰা প্ৰব্লেম দিছে। লেটছ চি কি হয়। আপোনালোকক খবৰ এটা জনাম বুলি কৈ আছিলোঁ। দেহাৰ মানে একচুৱেলি কেইদিনমান আগত ৰিজাল্ট ওলালে, বহুত দিন আগৰ পৰা আপোনালোকক মানে জনা নাছিলোঁ। ফাৰ্ষ্ট ছেমিষ্টাৰ, ছেকেণ্ড ছেমিষ্টাৰ, থাৰ্ড ছেমিষ্টাৰ, ফ'ৰ্থ ছেমিষ্টাৰ, ফিফ্থ, ছিক্স, লাষ্টত মানে শেষত যিমান টোটেল হয় ৰিজাল্টটো পালোঁ বাৰু দুই তিনিদিন আগত। কিন্তু কথাটো কি হয়, আজিহে এটা খবৰ পাইছোঁ কি, গোটেই ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ ভিতৰত হিষ্ট্ৰী ডিপাৰ্টমেণ্টত কিবা ৰেংক 35 পাইছে বোলে। এইটো চাওক, ওলাইছেনে ভালকৈ? তো সেইকাৰণে মানে আপোনালোকক জনাই দিবা বুলি। আৰু মইতো ৰেংক লেভেললৈকে আহিব নোৱাৰিলোঁ জিন্দগি, কিন্তু মোৰ দেহাই পূৰণ কৰি দিছে আৰু। থেংক ইউ চ' মাছ। আৰু অলপ উঠাব পাৰিলে হয়, বহুত বেছি হয়। কিন্তু আৰু অলপ কষ্ট কৰিব পাৰিলে হয়। লাষ্ট ছেমিষ্টাৰত অকণমান অসুখ হ'ল, তো বহুত কষ্টৰে এক্সাম দিলে। তো সেইকাৰণে মইও মানে বুজি পাইছোঁ আৰু। যদি টপ টেনলৈকে যদি অহা আহিব পৰাহেঁতেন চাগে মই তাইক মই এটাই উপহাৰ দি থৈ কি নিলোঁ আৰু এতিয়া। তো একো নাই বাৰু, মিঠা বস্তু খাব লাগে বুলি কয়, সেইকাৰণে অকণমান খাই লোৱা। মানে গুড নিউজ ইজ দ্য গুড নিউজ। তো বহুত বেছি ভাল লাগিলে শুনি আৰু। এইটোৱে আৰু আপোনালোকক ভাল খবৰটো জনালোঁ আৰু দেই। পুখুৰী পাৰলৈ আহিছিলোঁ আজি, মানে সান্দুৰ বুলি কৈছিলে মায়ে। তো মানুহকেইটা আহিব বুলি কৈছিলে, কিন্তু কি কওঁ এতিয়া মানে একদম চাওক না, ব্ৰহ্মপুত্ৰ নদীৰ দৰে হৈ আছে। ইয়াত ধান কেনেকৈ ৰুব, ইয়াত ধানটো ৰোৱাটো ইম্পচিবল হয়। আৰু ধান ৰুলে গোটেই উটুৱাই লৈ যাবগৈ। আৰু আহিছে মাৰ লগত, তাৰপিছত মামা আৰু মামী ৰখি আছে। ন মালিকনী আগত ৰুব লাগে, আৰু দেহাক লৈ নাহিলোঁ যিহেতু গাড়ীটো নাই, তো সেইকাৰণে মাকে লৈ আহিলোঁ আৰু। গাইজ, সাগৰৰ মাজে মাজে গৈ আছোঁ, এয়াচোন পুৰা আঁঠুলৈ পায়, উপায় নাই। এয়া চাওক জোক, জোক নেপালে হৈছে আৰু দেই, বহুত ডাঙৰ ডাঙৰ জোক আছে ইয়াত। কেনেকৈ খেতি কৰিব কওকচোন, খোজকাঢ়ি অৱস্থা বেয়া হৈ গ'লে কেতিয়া ৰুবগৈ মানুহে। তাপোন তাৰুম দমমা কৈছিলে ৰুম নেগত ডুমকা, ঈশ্বৰ ঈশ্বৰ ন কাংকানৰ পৰা কণীৰ পৰা না মোৰ গাত দখুৰ ইয়ে নম বুজুন দানা দুম কাণ কিন্তু কোৱাটো কি মোৰ নাপায়। আমাৰ প্ৰথমতে ধান ৰোৱা আগত আগ কৰিবলগীয়া হয়, আগ কৰি তাৰ তৰাপাত এজোপা আৰু কচু এজোপা ৰুব লাগে। মায়ে প্ৰথমতে ৰুই দিলে, নিয়মত কেইজোপামান ৰোৱা হ'ল। তাৰপিছত মামা আৰু মামীক হাতত চমজাই দিছোঁ আৰু, যিহেতু যিমানখিনি
পারে মামা আর মামিয়ে হ্যান্ডেল করব আর মামিহতর ফ্যামিলি মানুষ আছে বলে কেছে আর মামাহতর ফ্যামিলি মানুষ আছে বলে কেছে তো মোটামুটি 10-15 জন উলাই যাব 10-15 গড়াকে হেল্প করলে মানে হয়ে যাব যে রোয়ার লগে লগে যদি বরখন্ড পাই যায় মানে মরে যাব তো এখানে কেটিমান রয়ে দিল 2-3 দিনমান তারপর কিনা করি আর মামা আপনি হ্যান্ডেল করব আর বাকি কেটা ন বাকি কিনা হলে মানে কব তো আর আজি ভিডিও ইমানটা হেক করে বিচারিছো পুখুরী পারতে আর পথার ভিডিও অকান দিল বাই বাই এন্ড টেক কেয়ার।